বিশ্বনাথৰ জপৌবাৰীত আদিবাসী সমাজৰ ডক্টৰ মৌমিতা দেৱনাথৰ হত্যাকাণ্ডত কেণ্ডেল মাৰ্চ। বিশ্বনাথৰ জপৌবাৰীত আদিবাসী সমাজৰ উদ্যোগত আৰু বিভিন্ন স্থানৰ মহিলাৰ সহযোগত কলিকতাৰ আৰ জি কে চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ ডক্টৰ মৌমিতা দেৱনাথক ধৰ্ষণ কৰি হত্যাকাণ্ড কৰাৰ প্ৰতিবাদত হাতে হাতে মমবাতি লৈ প্ৰতিবাদ সাব্যস্ত কৰে। দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিবলৈ দাবী জনায়। উক্ত কাৰ্যসূচীত আদিবাসী আইকন লক্ষী ওৰাং, আদিবাসী সমাজৰ টাইগাৰ খ্যাত ৰাজেন ওৰাং আৰু বিভিন্ন স্থানৰ মহিলাসকলে অংশগ্ৰহণ কৰে। হয়, যোৱা 8 তাৰিখৰ যিটো ঘটনা, এইটো ক'বলৈ গ'লে অমানৱীয় আৰু নিন্দনীয় ঘটনা। আজি চাবলৈ গ'লে চৰকাৰে প্ৰতি বছৰে বা যেতিয়াই মিটিং কৰে তেতিয়াই এটা কথা শ্লোগান আছে যে বেটি বচাও বেটি পঢ়াও, কিন্তু আজিলৈকে আমি বেটি মানে মহিলা বা ছোৱালীৰ মানে সুৰক্ষা আজিলৈকে আমি দেখি পোৱা নাই। এইখন ভাৰতবৰ্ষত ক'বলৈ গ'লে এটাতকৈ মানে আজি ক'বলৈ গ'লে কিমান তেনেকুৱা মানে আজি ক'বলৈ গ'লে ঘটনা ঘটি আছে, যিবিলাক আজি কেমেৰাত আহিছে, যিবিলাক মানে দেখি পাইছে, সেইবিলাক আজি মানে গোটেই বিশ্বত দেখি পাইছে। যি আৰু এনেকুৱা কিছুমান ঘটনা আছে যিবিলাক কেমেৰাত অহা নাই, সেইবিলাক দিনটোত কিমান চাগে ৰেপ হয়, মাৰ্ডাৰ হয়, এই যিবিলাক আমি গম নাপাওঁ। তো গতিকে মই চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ, আজি আমি ইয়াত গোটেই আমাৰ মহিলাবিলাক বিভিন্ন জেগাৰ পৰা আমাৰ মহিলাবিলাক আহিছে, আজি আমি কেণ্ডেল মাৰ্চ কৰিছোঁ। আজি কেণ্ডেল মাৰ্চৰ মতলব এইটোৱেই নহয় যে আজি আমি মমবাতিটো জ্বলালোঁ আৰু কালি ৰাতিপুৱা পাহৰি যাম। আজি চৰকাৰে যদি ইয়াৰ প্ৰতি তালিবানী শাস্তি হ'ব লাগে, ফাঁচিটো কমেই হয়। আজি ক'বলৈ গ'লে কেনেকুৱা এটা মেডিকেল কলেজত কেনেকৈ সাহস পালে, মোৰ মতে মোৰ মানে বিবেকে এইটো কয় যে তাত চাগে এই ঘটনাৰ এই এনেকুৱা কাৰ্যকলাপটো চাগে মানে মানে বহুত দিনৰ পৰা চাগে চলি আছে, নহ'লে ইমান ডাঙৰ মেডিকেল কলেজত কোনো গম নোপোৱাকৈ এনেকুৱা ৰেপ কাম কৰাটো ধেমালি কথা নেকি? আৰু তেওঁ ইমান সাহসৰ পৰা পালে? আজি ক'বলৈ গ'লে তেওঁ বিভিন্ন ৰাজনীতিৰ নেতাৰ পৰা প্ৰশাসনৰ পৰা চাগে তেওঁ ছাপৰ্ট পাইছে, তেতিয়াহে ইমান ডাঙৰ ঘটনা কৰিব পাৰিছে। আৰু বাহিৰাৰ পৰা আহিও ঘটনাটো কৰা হ'লেও বেলেগ কথা আছে, তেওঁলোকৰ ষ্টাফৰে আছিলে, তেওঁ সেই মেডিকেল কলেজতে কাম কৰা ব্যক্তি আছে, তেওঁ কেনেকৈ এনেকুৱা এটা মানে পশুৰ নিচিনা মানুহক মানে মেডিকেল কলেজত কাম কৰিব দিছে? গতিকে এইটো আমি নিন্দনীয় কৰিছোঁ আৰু মানে এই ঘটনাটোক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু মৌমিতা যি দেৱনাথৰ যি মানে মানে এই ঘটনাটোক লৈ পেলাই আজি ক'বলৈ গ'লে নাৰী জাতি সুৰক্ষা নাই। তো গতিকে মই মাননীয় আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আৰু আমাৰ ৱেষ্ট বেংগলৰ মুখ্যমন্ত্ৰী মমতা বাইদেউ ডাঙৰীয়ানীক মই আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে তেওঁলোকক মানে এই আইনৰ মানে এই যে তাৰিখ মানে যিটো এটা সুনীতলা চিনেমা আছে তাৰিখ পে তাৰিখ, এইটো তাৰিখ পে তাৰিখ নহয়, এইটো ক'বলৈ গ'লে অতি সোনকালে, যদি এইটো অতি সোনকালে তেওঁলোকে যদি জাষ্টিছ নিদিয়ে আৰু তেওঁক যদি ফাঁচি নিদিয়ে, মানুহৰ মনত মানে ভয় ভাৱটো নাথাকে, যেতিয়ালৈকে মানুহৰ মনত যেতিয়ালৈকে ভয় ভাৱটো নোসোমাব তেতিয়ালৈকে এনেকুৱা ঘটনা ভাৰতবৰ্ষত ঘটিয়ে থাকিব। আৰু তেনেকুৱা কিমান বেটি এই বেটি বচাও বেটি পঢ়াও এইবিলাক শ্লোগানটো দি লাভ নাই, ডাইৰেক্ট কাম কৰিব লাগিব। ডাইৰেক্ট তালিবানত যেনেকৈ ঘটনা ঘটাৰ লগে লগে যেনেকৈ মানে হয় মানে ডিঙি টুকুৰা কৰি দিয়ে বা ফাঁচি দি দিয়ে, তেনেকৈ আমাৰ ভাৰতবৰ্ষতো আইন বনাব লাগে। আমাৰ ভাৰতবৰ্ষৰ আইনবিলাক এনেকুৱা আছে যে যদি কিবা এটা ঘটনা ঘটিলে তাক তাৰিখ মাৰিবলৈ 20 বছৰ লাগে, 20 বছৰ। ইফালে দোষী মৰি পেলাই মানে তাৰ কি বোলে লাষ্টটোত মানে আম গছ গুচি পেলাই গুজি পেলাই গছ হৈ পেলাই কোনোবাই আম খাই আছে কিন্তু দোষী শাস্তিয়ে নাপায়, এনেকুৱা ভাৰতবৰ্ষৰ আইন আছে। মোৰ মতে এনেকুৱা ঘটনাক মানে এনেকুৱা আইন এটা বনাওক যে আজি ঘটনা ঘটিলে কালি প্ৰমাণ হোৱাৰ লগে লগে এইটো আমিতো শাস্তি দিব নোৱাৰোঁ, চৰকাৰে এইটো আইনটো এইটো চেঞ্জ কৰি পেলাই তেওঁলোকে মানে 2-1 দিনৰ ভিতৰত তেওঁক ফাঁচিৰ মানে তেনেকুৱা মানে কাঠগাড়ীত নহয় তেওঁক আনি পেলাই মানে তেনেকুৱা ডাঙৰ ষ্টেডিয়ামত যিটো ভাৰতবৰ্ষৰ ডাঙৰ ষ্টেডিয়াম আছে আৰু পাব্লিকক মাতি পেলাই মানে সকলোৰ আগত এনেকুৱা এটা শাস্তি দিয়ক যাতে নেকি ভাৰতবৰ্ষৰ মানে সকলো মানুহে মানে ভয়টো সোমাই থাকে। আজি বহুত দুখ লাগিছে আমাক যিহেতু কলিকতাত মৌমিতা দেৱনাথৰ মানে যিটো ঘটনা ঘটিছে আমি বহুত দুখিত, যিহেতু ডক্টৰ এগৰাকীৰ ওপৰত যেনেধৰণৰ মানে অত্যাচাৰ কৰিছে এইটো মানে বহুত ঘৃণনা বুলি আমি ক'ব বিচাৰিছোঁ। এনেধৰণৰ ঘটনা মানে ঘটিবলৈ যদি বন্ধ হ'বলগীয়া হয় তেতিয়াহ'লে আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে চৰকাৰে এনেধৰণৰ নৰপিশাবিলাকক মানে কঠোৰ শাস্তি দিব লাগে, যিহেতু কঠোৰ শাস্তি মানে ফাঁচি দিব লাগে, ফাঁচিটোতো কমেই সাজা হয় বুলি ক'ব বিচাৰোঁ, তথাপিও মানে মানে ফাঁচি হ'ব লাগে, যিহেতু এনেধৰণৰ মানে নৰপিশাবিলাকে চৰকাৰে যদি এৰি দিয়া হয় পুনৰ তেখেতসকলে এইবিলাক কাম কৰিব কাৰণে সাহস পায়। আৰু মই এইটোৱে ক'ব বিচাৰোঁ যে যিজন দোষীকাৰী
আমি চাইছোঁ মিডিয়াত, মানে আমি নিউজত চাইছোঁ, যিহেতু মানে যিজন দোষীকাৰী আছিলে তেখেতে মানে পুলিচৰ লগতো মিল আছিলে, ডক্টৰৰ লগতো মিল আছিলে, তেখেতে আপোনাৰ পলিটিকেলৰ লগতো তেখেতৰ জড়িত বুলি আমি গম পাইছোঁ। তেখেতৰ মানে চৰকাৰে কি পঢ়ি ৰখা গুণ্ডা বুলি আমি ক'ব বিচাৰিম নে কি বুলি ক'ব বিচাৰিম আমি? আমাৰ কিন্তু এইটো মানে চৰকাৰে এইটো অতি শীঘ্ৰে মানে কঠোৰকৈ কঠোৰ শাস্তি দিব লাগে, যিহেতু নৰেন্দ্ৰ মোদী যোৱা 15 আগষ্টত কৈ গৈছে যে এনেধৰণৰ নৰপিশাসক মানে ফাঁচি হ'ব লাগে বুলি। কিন্তু আমি মানে ইতিমধ্যে গম পাইছোঁ যে তেখেতে মানে তেখেতৰ মানে যি ঘটনাত ইতলি মানে যি ধৰণৰ মানে মানে তোৰ মাৰ কৰি পেলাই যিবিলাক মানে হেৰিবিলাক আছিলে নথি তথ্যবিলাকক মানে নোহোৱা কৰিব বিচাৰিছে। তেখেতৰ পিছত কোন আছে, কাৰ হাত আছে? এইটো কিন্তু এনেধৰণৰ যদি নাৰীৰ ওপৰত যদি ঘটনা ঘটি থাকে তেতিয়াহ'লে আমি কিন্তু মানে শান্তিৰে বহি নাথাকিম। চৰকাৰে অতি শীঘ্ৰে ইয়াৰ ব্যৱস্থা কৰিব লাগে, নহ'লে যিটো বাংলাদেশৰ যিটো ঘটনা হৈছে এনেধৰণৰ কিন্তু পাব্লিকে সচেতন হৈ পেলাই যদি মানে সচেতন মানে হৈ ওলাই আহিছে এতিয়া, কিন্তু মানে খং উঠিলে কিন্তু যিটো বাংলাদেশৰ ঘটনা হৈছে তেনেধৰণৰ ঘটনা হ'ব নালাগে, যদি এনেধৰণৰ নৰপিশাক শাস্তি হ'ব লাগে। আৰু যিবিলাক তেখেতৰ লগত জড়িত আছে, এই জড়িত যিবিলাক এতিয়া গম পাইছোঁ 19জনক গ্ৰেপ্তাৰ কৰিছে, কিন্তু আৰু বহুত কেইজন আছে, সকলোকৰ ফাঁচি হ'ব লাগে, যিজন এজনে দোষীকাৰী নহয়। সকলো মিলি পেলাই এজন নাৰীৰ প্ৰতি এনেধৰণৰ হৈছে মানে ক'ব নোৱাৰা কাম, ঘৃণনা কাম কৰিছে। এই ঘৃণনা কামটোৰ কাৰণে সকলো একে সমানে দোষী। এই সকলোকে ফাঁচিৰ অৰ্ডাৰ দিব লাগে চৰকাৰে অতি শীঘ্ৰে। আৰু মমতা দিদিক মই এইটোৱে ক'ব বিচাৰিম, তেখেতেও এজনী নাৰী হয়, তেখেতৰ মানে ৱেষ্ট বেংগলৰ তেখেতে মুখ্যমন্ত্ৰী, তেখেতে মুখ্যমন্ত্ৰী হৈ পেলাই যদি তেনেধৰণৰ নৰপিশাকক যদি ছাট দিয়ে তেতিয়াহ'লে ইয়াতকৈ ভয়ংকৰ আৰু নাৰী মানে জাগি যদি উঠিব তেতিয়া বহুত বেয়া এটা পৰিস্থিতি হ'ব। তাৰ কাৰণে অতি শীঘ্ৰে তেখেতসকলক ফাঁচি অৰ্ডাৰ দিব লাগে। 70 ইয়াৰ্ছ কমপ্লিট হৈছে যদিও আজিও আমাৰ দেশৰ নাৰী মুক্তভাৱে বিচৰণ কৰিব নোৱাৰে, অনথা অকলে ক'তোৱে ওলাই যাব নোৱাৰা হৈ গৈছে। আমি কোনো ৰেপ হৈছে, মৰিছে, বলৎকাৰ হ'ল, মৰি কিন্তু মৰাটোৱে যে শাস্তি পালেনে নাই আমি সেইটো কথা আজিলৈকে শুনি পোৱা নাই। তাৰ ফাঁচি হ'লনে বা বেলেগ কিবা তাৰ শাস্তি পালে নাই, সেইবিলাক উত্তৰ চৰকাৰে আমাক আজিলৈকে দিয়া আমি নেদেখিলোঁ। গতিকে তেনেকুৱা ঘটনাৰ উত্তৰ আমাক দিব লাগিব, আমাৰ ৰাইজে জানিব লাগিব বা উঠি অহা সমাজ জানিব লাগিব যে এনেকুৱা কাণ্ড কৰিলে আমি এনেকুৱা এটা শাস্তি পাওঁ। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, ৰিপৰ্ট, অসম টুডে।